আজিৰ পৃষ্ঠাত কথা পাতি আছো হিমাংশু প্ৰসাদ দাসৰ জীৱন জিন্দাবাদ সম্পৰ্কে। এটি কবিতা পাঠ কৰো আহক। ভালপোৱা টুপ টুপ চেঁচা নিয়ৰ হাড়ে হাড়ে প্ৰবাহিত আজি হঠাৎ, এই যেন হাড় পালো টোপনিৰ পৰা, গোপনে গোপনে কোনে আহি গুণগুণালে বহাগ বহাগ যেন এটি গান। ভালপোৱা ভালপোৱা, ইমান ধুনীয়া প্ৰভাত আছিল নে কেতিয়াবা, জীয়াই আছো বুলি ভাব হৈছিল নে কেতিয়াবা, উশাহত মোৰ বৰষুণে খান্দি উলিওৱা মাটিৰ গোন্ধ, মোৰ এজাক শিশুৰ হাই উৰুমি, এনে কিনো দিলা কিনো পালো আজলি পাতি ধৰিব নোৱাৰি যি। ভালপোৱা ভালপোৱা, ছয়া ময়া সুৰে আহি মোৰ ওঠত বুলনি দিলে, মই তোমাক পালো তোমাৰ সমস্ত মৰমেৰে, জোনাকী পৰুৱাই গাঁৱৰ গধূলিত খোদন কৰা ভাস্কৰ্যৰ দৰে ইমান ধুনীয়া এই ভালপোৱা। গুৱাহাটীৰ নম্বৰ ৱান এফ এম ৰেডিঅ' ষ্টেচন 92.7 পিক এফ এমত আজিৰ পৃষ্ঠা শুভংকৰ আৰু সুজিতাৰ সৈতে। আজিৰ পৃষ্ঠাত আজি আমি কথা পাতি আছো হিমাংশু প্ৰসাদ দাসৰ কবিতাৰ সংকলন জীৱন জিন্দাবাদ সম্পৰ্কে। আহকচোন ইয়াৰ পৰাই এটি কবিতা শুনো। হেমলেট এক্ট ৱান। মৌন হৈ ৰৈ দিম নে চিঞৰি দিম আকাশ বিদাৰি, শুকাই হাঁহি দিম নে খিলখিলাই কান্দি দিম, মোক দিয়া আকাশৰ সিপাৰৰ আকাশৰ ঠিকনা, সাগৰত সবাসিত হোৱা প্ৰতিখন নদীৰ নিসংগ অতীত বেদনা। দিনে দিনে বাঢ়ি আহে হেৰুৱাৰ ভয়, দিনে দিনে সংকুচিত হৈ আহে আত্মাৰ পৃথিৱী, প্ৰতিদিনে আত্মহত্যা কৰি জীপাল কৰি ৰখা মৰত্বৰ স্বপ্ন, জীৱিত নে মৃত, টু বি অৰ নট টু বি, দেট ইজ দ্য কোৱেশ্চন। মৌন হৈ ৰৈ দিম নে চিঞৰি দিম আকাশ বিদাৰি, সুখ সুখাই হাঁহি দিম নে খিলখিলাই কান্দি দিম, কাইলৈ যদি সাৰ পাওঁ অপেক্ষাৰত সহৃদয় পাঠকৰ বাবে কবিতা এটা লিখিব চেষ্টা কৰিম, এখন নতুন নাটকৰ আখৰা, কাইলৈ যদি সাৰ পাওঁ নিষ্পেষিত মানুহৰ সংগ্ৰামত তেজ ৰঙা শ্লোগান এটা হৈ বিয়পি পৰিম চহৰে নগৰে গাঁৱৰ কেঁকুৰিয়ে কেঁকুৰিয়ে, কাইলৈ যদি সাৰ পাওঁ। কাইলৈ মই সাৰ পামনে পামনে মই সাৰ কাইলৈ, বতাহে বতাহে কিমান যে ধুমুহাৰ সম্ভাৱনা, ডাৱৰে ডাৱৰে কিমান যে বাৰিষাৰ আখৰা, সৃষ্টি নে বিনাশ, বিনাশ নে সৃষ্টি, প্ৰিয় পাঠক কাইলৈও যদি মোৰ টোপনি নাভাগে জগাই দিবলৈ মোক আপুনি বাৰু সাৰে থাকিবনে। এনে লাগে যেন চুউ মাৰি উৰুৱাই লৈ যাম এখন অচিনাকি চহৰত, বাট হেৰুৱাই ঘূৰি ফুৰিম আৰু ক্লান্ত হৈ বহি পৰিম সন্ধিয়াৰ ফুটপাথত, পুৰা মাকৰ সোৱাদ লৈ তুমি শুনি যাবা মই বেসুৰীয়াকৈ গাই যোৱা তোমাৰ প্ৰিয় গান। শুভংকৰ আৰু সুজিতাই 92.7 বিগ এফ এমত আজি কথা পাতি আছো আজিৰ পৃষ্ঠাত হিমাংশু প্ৰসাদ দাসৰ কবিতাৰ সংকলন জীৱন জিন্দাবাদ সম্পৰ্কে। জীৱন জিন্দাবাদত যিকেইটা কবিতা সন্নিৱিষ্ট হৈ আছে, এই কবিতা কেইটিতো হিমাংশুৰ কবিতাৰ ধাৰাৰ সেই প্ৰভাৱ বিদ্যমান।
যিটো ধাৰাই আপোনাৰ মন ইতিমধ্যে চুই গৈছে। ক'ব পাৰি হিমাংশুৰ কবিতা কেইটিত আপুনি ভালপোৱাৰ স্পৰ্শ অনুভৱ কৰিব পাৰিব, আৰু লগতে এনে বহু কথা, এনে বাস্তৱবাদী পৃথিৱীৰ বহু কথা আপুনি তাত অনুভৱ কৰিব পাৰিব, যিবিলাকে হয়তো হিমাংশুৰ মনত ততদিনৰে পৰা খুন্দিয়াই আহিছে, আৰু হয়তো কিছুমান প্ৰশ্নৰ সমাধান বিচাৰিও আপুনি হিমাংশুৰ কবিতা পঢ়িব পাৰে। সেয়া লাগিলে আপোনাৰ ভালপোৱাৰ সমস্যা হওক বা আপোনাৰ চৌপাশৰ পৰিৱেশটোৰ সমস্যা হওক। সঁচা কথা ক'বলৈ গ'লে আমাৰ প্ৰত্যেকৰে অন্তৰত কিছুমান কথা ক'বলগীয়া থাকে। সকলোকে, সমাজখনক, আমাৰ ঘৰখনক, আমাৰ ওচৰ চুবুৰীয়াক কথাবোৰ কিন্তু আমি ক'ব নোৱাৰোঁ। সেইবাবে হয়তো কিছুমান খুব কিছুমান বিদ্ৰোহ আমাৰ বুকুৰ মাজত ৰৈ যায়। কেতিয়াবা এনেকুৱা লাগে যেন হিমাংশুৱে কবিতাৰ ভাষাৰে সকলোবোৰ হিয়া উজাৰি দিব বিচাৰিছে। সাংঘাতিক নাটক ভাল পোৱা, সাংঘাতিক ছবি ভাল পোৱা, এটি লৰাৰ কিছুমান কথাই আচলতে প্ৰত্যেক প্ৰজন্মকে আকৰ্ষিত কৰিব পাৰিছে, কাৰণ তাৰ মাজত লুকাই আছে চিনেমাৰ এটি শৈলী। সেইবাবে হয়তো ক'ৰবাত লাগে চিনেমাৰ যেন সংলাপহে কৈছে হিমাংশুৱে কবিতাৰ জৰিয়তে, ক'ৰবাত আকৌ লাগে মঞ্চত যেন হিয়া উজাৰি উজাৰি নিজৰ কথাবোৰ কৈ পেলাইছে কবিতাৰ জৰিয়তে হিমাংশুৱে। সেইবাবেই চাগে হিমাংশুৰ কবিতা ব্যতিক্ৰম অথচ আমাৰ চিনাকি শব্দৰে। এই কবিতাৰ সংকলনখনিৰ খুব সুন্দৰ এটি বেতুপাত সজাই তুলিছে প্ৰাচুৰ্য প্ৰীতম শইকীয়াই। প্ৰকাশিত হৈছে MR পাব্লিকেশ্যনৰ দ্বাৰা। কবিতাৰ সংকলনখনিৰ মূল্য 70 টকা, প্ৰথম সংস্কৰণ 2017। আৰু লগতে কৈ থওঁ, যাৰ হাতত এই কবিতাৰ সংকলনখনি অৰ্পণ কৰা হৈছে তেখেতেও কিন্তু দুটা শাৰী কবিতা পাঠ কৰিছে। যদি শুনিব বিচাৰিছে কোন তেওঁ, শুনি থাকক 92.7 বিগ FM, শুনক শুনাওক, লাইভ বনাওক, আহক ৰেডিঅ'ত কিতাপ পঢ়ো। নমস্কাৰ, মই তৰালী শৰ্মা। 92.7 বিগ FMৰ আজিৰ পৃষ্ঠাত জীৱন জিন্দাবাদ, হিমাংশু প্ৰসাদ দাসৰ এই কবিতা সংকলনখনিৰ পৰা এটি কবিতাৰ কিছু অংশ পাঠ কৰিছে তৰালী শৰ্মাই। একেদৰেই থাকিবনে, একেদৰেই থাকিবনে এই আউলি বাউলি ভালপোৱা, একেদৰেই থাকিবনে বাগৰ সলাব নোখোজা উশাহৰ দৰে এই আসন্নতা, এই যে তোমাৰ আঙুলিত ধৰি মোৰ নাক্ষত্ৰিক পৰিভ্ৰমণ, এই যে মোৰ বুকুত সানি দিয়া অতবোৰ চেঙিলীয়া জোনাক, এই যে চকুপানীবোৰ মুচি দিয়া তোমাৰ হাঁহিৰ ৰুমাল, একেদৰেই থাকিবনে, একেদৰেই থাকিবনে ৰ'দে বৰষুণে আহৰি নোহোৱা এই দুকল টকা অনুৰাগ। 92.7 বিগ FMত MJ সুজিতা আৰু শুভংকৰে আজি কথা পাতি আছোঁ হিমাংশু প্ৰসাদ দাসৰ জীৱন জিন্দাবাদ সম্পৰ্কে। কবিতা সংকলনখনি হিমাংশু প্ৰসাদ দাসে অৰ্পণ কৰিছে তেখেতৰ প্ৰিয় সংগীত শিল্পী তৰালী শৰ্মাৰ হাতত। আৰু তৰালী বাই, এই কিতাপখনি সম্পৰ্কে, হিমাংশুৰ কবিতা সম্পৰ্কে কি কয়, শুনোচোন আহক। মই যিহেতুকে গানৰ লগত জড়িত, নিজে গান গাওঁ, গতিকে কবিতা আৰু গীত, গীতি সাহিত্য, কবিতা মোৰ খুব ইম্পৰ্টেণ্ট বিষয়বস্তু এটা, মোৰ প্ৰফেশ্যন লগত জড়িত। কিন্তু ইণ্টাৰেষ্টিংলি মই কবিতাক পঢ়ি খুব ভাল পাওঁ। মোৰ ইংৰাজী আছিল ছাবজেক্ট, আৰু আমি ৱৰ্ডছৱৰ্থৰ পৰা, জন কিডজৰ পৰা, সকলোখিনি ইংৰাজী কবিৰ পঢ়িছোঁ, জন দানৰ পৰা, মেটাফিজিকেল পট্ৰীৰ পৰা পূৰা একেবাৰে ৰোমেণ্টিচিজমলৈকে। আৰু অসমীয়া কবিতা মোৰ খুব ভাল লাগে। হিৰোদাৰ কবিতা মই গীতো কৰিছোঁ, তেখেতে নিজে গীত কৰিব দিছিলে, আৰু নীলিম কুমাৰৰ এটা বেলেগ ষ্টাইল। প্ৰত্যেক কবিৰে মোৰ সৌৰভৰ কবিতাও খুব ভাল লাগে। আৰু হিমাংশুৰ কবিতা, এতিয়া হিমাংশুৰ কবিতা বুলি ক'লে, হিমাংশুৰ গোটেই পাৰ্চনেলিটি তেখেতৰ এনেকুৱা ধৰণৰ, তেওঁ তাৰমানে জীৱন লৈ ইমান বেছি আশাবাদী, আৰু তেওঁৰ যিবোৰ কাম, তেওঁ নাটকেই লিখক বা গানেই লিখক, তাত তাৰমানে এটা প্ৰাণ থাকে, এটা আত্মা থাকে, আৰু ইমান মৰম সোমাই থাকে যে মোৰ নিচিনা শিল্পীৰ কাৰণে, মোৰ নিচিনা গায়ক গায়িকাৰ কাৰণে, মোৰ যিটো চিন্তাধাৰা, মোৰ চিন্তাধাৰাত হিমাংশুৰ শব্দবোৰে, সেই নাটকেই হওক বা কবিতাই হওক, চুই যায়। আৰু সেইকাৰণে হিমাংশুৰ কবিতা খুব ভাল পাওঁ। আৰু জীৱন জিন্দাবাদ যেতিয়া ওলাইছে বুলি গম পাইছোঁ, তেতিয়া মোৰ খুব ভাল লাগিছিল, পঢ়িবলৈ পাম বুলি পাঠক হিচাপে মোৰ ভাল লাগিছিলে। আমি খুব আগ্ৰহেৰে বাট চাই থাকোঁ তেনেকুৱা কিতাপ কোনোবাই ওলাব, আমি পঢ়িম। তাতে আকৌ হিমাংশুৰ, মই তেখেতৰ কাম সঁচাকৈ ভাল পাওঁ। আৰু হঠাৎ এদিন হিমাংশুৱে ফোন কৰি ক'লে যে তেওঁৰ জীৱন জিন্দাবাদ কিতাপখন তেওঁ ৰিলিজ কৰিব বিচাৰিছে গুৱাহাটী গ্ৰন্থমেলাত, মোক মাতিছিল। কিন্তু দুৰ্ভাগ্য বুলিয়ে কওঁ, মোৰ সেইদিনাখন অনুষ্ঠান আছিলে যোৰহাটত, গতিকে মই
আলটিমেটলি তেওঁ অনুষ্ঠানত থাকিব নোৱাৰিলোঁ, কিন্তু নোৱাৰা মই নোৱাৰোঁ বুলি কওঁতে তেওঁ ক'লে যে আপোনাৰ মই মুখৰ এক্সপ্ৰেশ্যন এটা চাবলৈ বৰ হেঁপাহ কৰিছিলোঁ। বোলো কেলৈ নহয়, কিতাপখনত এনেকুৱা এটা বস্তু আছে যিটো দেখিলে আপোনাৰ এক্সপ্ৰেশ্যনটো কি হ'ব মই জানিব খুজিছিলোঁ, সেইটোৱে মোৰ বেছি আগ্ৰহ আছিল। বোলো কি এনেকুৱা আনো, মই আকৌ ভাবিছোঁ কিবা গান চান লৈ কবিতা লিখিছে নেকি। কৈছে নহয় নহয়, মই কিতাপখন তাৰপিছত নকওঁ নকওঁ বুলি ক'লে, নকওঁ নকওঁ বুলি কওঁ আপোনাক, বোলো কি যে কিতাপখন মই আপোনাৰ নামত দিছোঁ, আন্তৰিকতাৰে দিছোঁ মানে। মই বোলো নহয় এখন আপোনাৰ নামত যে দিব লাগে নহয় কাবাক, আপোনাক দিছোঁ। মই তেতিয়া আই ৱাজ অভাৰৱেলমড, মানে হিমাংশু প্ৰসাদ দাসে জীৱন জিন্দাবাদ, জীৱন এনেও মই ভাল পাওঁ, ফুল অফ লাইফ, মৰম য'ত থাকে হেঁপাহ আশা, তেনেকুৱা এখন কিতাপ মোক দিছে মোৰ নামত। গতিকে সেইটো মোৰ কাৰণে বৰ ডাঙৰ কথা আছিলে। যিকোনো কথা এটাই যিমান সাধাৰণ নহওক কিয় উপস্থাপন অসাধাৰণকৈ কৰিবলৈ যে চিন্তা কৰে হিমাংশুৱে, সেই চিন্তাটোক মই শ্ৰদ্ধা কৰোঁ। আৰু এই চেগতে হিমাংশুৰ কবিতা ভাল পাওঁ বুলিতো ক'লোৱেই, আৰু ব্যক্তিত্ব হিচাপেও তেখেতক যথেষ্ট ভাল পাওঁ। আৰু শুভেচ্ছা থাকিল হিমাংশু, অল দ্য বেষ্ট টু ইউ, শ্বাইন ইন লাইফ।